মা কচম আজি মাছ পাবাই লাগবো একদিনে ডাঙৰ মাছ নাপাম জিলেপি খোৱাবা লাগবো না বাটিৰ মাছ গিলে হলে তামাম ধৰিব পাৰো পানীৰ মাছ যেবা কিয় নৰম আজিহে ফাষ্ট ফুড যেন বাচো জয় গণেশ বাবা ৰ আহি যা লাগছি নেকি হিপিয়াবা লাগবো টানছি ৰ পিছলে পিছলে শুনে ইফালে আহে কাই ক'ত আছা মাছ মাছ কৰি থাকা আজি ডাঙৰ কুচিয়া ঐ জিলাপি কি মাছ পালি ঐ চাও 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 ইমান হাল্লা কৰিব নালগে কুচিয়া কুচিয়া পেছা কি দীঘল আজি পুৰা জাল বনাম দীঘল দেখা দেখা দীঘল দীঘল খাং খাং লাগলাই না জিলাপিৰ কাৰণে হে কৈছং ভাল না দে আনচোন দে ওলাওচোন হে ওলাওই মৰণ নহা নোলায়ে দেখো নাই নোলাৱা কিয়া ঐ তু হেই কিনো কথা কয় তোনেনো মই ইমান কষ্ট কৰি পাইছো ঐ জিলাপি শুনচোন কি ধুনীয়াৰে দেখা নাই ঐ বকিলা কি বস্তু গিলা লৈ আহে হে তোনে কি মানুহ সাপ এৰি দি কাম তোনৰ লগত বিৰাট ওখান দিয়ে গাঁওখান লৈ আহ মা মাৰলা হয় মৰণ নহয় সেইটো এৰি দিয় সেইটো বিষাক্ত সাপ কামুৰিলে মৰি যাবি ঐ তই এৰি দিবলৈ কৈছো না নাই কৈছো নাই তাক হেটেত সাপ নহয় কুচিয়া দেখা নাই নাকি কি ধুনীয়া থৰফৰাই আছে গাঁওখান লৈ আহ কাটুম ঐ মানুহটো এৰি দি না হেতে তোনে একো বুজি নাপাও ঐ ইটো সাপ নহয় কুচিয়া ভালকে চাবি লৈ যাং ৰ মাৰম গালে লৈ আছি আই মৰণ নহয় মৰবি এৰি দিবলৈ কৈছো গালে এৰি দি কি কোৱা ই দেখোন ইমান কুচিয়া নিচিনা পিছলা ঐ মৰণ নহয় তো সাপ বুলি কৈছো না নাই আবি তৰতা কচম ইবৰে আৰু জালখান মেলক দিব নৰা গোটা ফালি চিঙি দিছি নুতুল জালখান সি মাছ পালি দেম বুলি কিনে কাকৰা খুন্দা দে ইবৰে নেনগে তাক গেছতে জালখনেদি কি কৰবা ওলাইছা তই হেত বহুত দিন মাছ চাছ খাব পাৱা নাই দেহা গিলা গোটাই বেয়া হৈ গৈছে আজি অলপ মাছকে মাৰি নংৰ নদীত এই নালগে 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 তই এগিলা মাছ চাছ মাৰি আমাক খোৱা নালগে হেত কামৰ সময় নেকি বাধা কৰাও এটা কাম কো ভালকে কৰবা নেদা তই মাছ মাৰিম বুলি কৰি নহয় মোৰ বিৰাট ভয় লাগে তই জিগিলাহে অঘটন ঘটা নহয় গেছতে হেত মই হিবৰে চিন নাপাংতে হে কুচিয়া বুলি সাপটোকে ধৰি আনছো ইবৰে ভুল নহয় দে পিছে মাছ মাৰবা আজি যাবা খুচ্ছা ক'ত যাবি নদীত কুচিয়া নিমু বুৰ্বক মহা বুৰ্বকেই তই নদীত কোনবাই কুচিয়া পায় নেকি ঐ হা নাপায় নেকি নাপায় তো মাছ হলিটো পাম হ'ব দে মই যাই চাম যা অলপমান কিন্তু চাই চিতি মাৰবি হ'ব একেবাৰে মই গুৰুকেইটাকো লুৰাই কেনে মাছ চাছ মাৰি গাটো ধুই আহিম যা যা আৰু কিন্তু কিবা উল্টা সুধাই নকৰবি কিন্তু হিৰি গুৰবি পিএছএছ কাটি ধুবি মাছে পাম একদম খাটাং যা হ'ব যা বাপৰে বা ইবাৰ বা আৰু কি ধৰি আনে কিমান যে আশা কৰিছে খাম বুলি পিয়াজ গিটাকে কাটং দে মই মাজনী মাজনী এটা কাম কৰবি কি জানানা তুমি এটা ঘাঁ খাই থাকবা দে আৰু ছাগাল কেইটা ঐ তাতে দিছো ছাগাল কেইটা কৈছো তুহুনি তাৰ কণী পাৰবা লাগব আৰু পুৰা কিবাহে কওঁ মুৰ্গীৰ লগত থাকি থাকি কণীৰহে কথা কওঁ তাহাক কৈছো তুহুন এটা থাকবি বৰ গৰম লাগছি গাটো ধুইয়ে আহো নেকি গাটো ধুইয়ে আহো মাজনী তয়ো ধুবি নেকি নুধা যদি এটো এতে থলো ৰখি থাকবি ঘূৰি আজিও মাছ নাপাম নেকি সন্মান গোটাই যাব ইটো কি দাড়ি লগা মাছ ইমান ডাঙৰ মাছ দাড়ি লগা মাছ আপোন বৌ আপোন বৌ মই দেখোন আজি জাতক যাতে মৰি গেলো অলবাও লৰা হৈছো মই আপোন বৌ ভূত নহয় আপোন বৌ বুলি কৈছি লুজ কেৰেক্টাৰ দেখোন জালত
ভিতৰত কিয় সোমাই আছানো হা আই কি হৈছে লুজ কেৰেক্টাৰ এনেকা কিয় সোমাইছা আপোন বৌ মই ছাগাল হয় না দৰক দিবা গেছিলো তাতে মস্ত গৰম লাগছে মোৰ লাগতে মই ভাবলো নদীত এক দুপা মাৰি যাওঁ মই ডুব মাৰলো মাৰাৰ লগে লগে ওপৰত কিবা পৰছি মই ভাবছিলো নদীত গা ধুলে ওপৰত কিবা হেলুই পৰে সেনেকে ভাবছিলো উঠি দি চাওঁ ই দস্তিয়ে জাল মাৰি দিছি মোক তুই হে মই ভাবছো ডাঙৰ খাল মাছ লাগছি দাৰি লাগা তুই আৰু পানী তলত তাতে কি কৰি আছলি হা মই পানীৰ তলত কিমান টাইম থাকবা পাৰো সেই প্ৰেক্টিচ কৰি আছিলো আৰু পানীৰ তলত কি বস্তু দেখা পাওঁ তাকে চাই আছিলো তই জানিও নে মোৰ পৰা জালখন মাৰি দিছা তই মোক মাৰবা খুজিছিলি হয় না আপোন বৌ মই কিন্তু এইগিলা কাম নাইছো মোক বিচাৰি লাগিব মই তোক আৰু কিয় মাৰিব খুজিমে মাৰলি তো ঘৰতে মাৰিম পানীত নামৰো নহয় দস্তি তই মোক হয় না হিংসা কৰা সেইকাৰণে তই মোক এই সৰু ছোৱালীটোক যাতে মাৰি পেলবা খুজিছিলি উখ ৰাম মনে মনে থাক খালি তহঁতৰ কাজ্যা কোনোই কাকো মাৰিবা খোজা নাই আই গেছতি তই মাছ মাৰবা গেলি এইগিলা অঘটন ঘটে তোক মই মানা কৰিছিলো না মাছ মাৰবা যাবা নালাগে বুলি এতিয়া পালি মজাটো আজি মই কৈ দিছ দিন আৰু মাছ মাৰবা যাওঁ বুলি কবা নৰা তই আই লুজ কেৰেক্টাৰ যা তই যা গা চাখিনি সোনকালে ধুইয়া আৰু তই ৰহ মাছ আনলি কম বুলি পিয়াজ কাটিছিলো নহয় তই খা এইবিলাক কেঁচাই খা মৰম নহয় মা কচম সিজে দিলে ভাল আছিল নেকি খাবা পাৰলো হয় ময়ে বেয়া ময়ে মাছ মাৰিব যাবা খোজো যা এনাই ভিজে গেলে